हेलो फ्रेंड्स एबार ओसो पार्कर परा आमी लक्ष्मी रोड आहिलु लक्ष्मी रोड मार्केट एटा आसे बहुत डांगर मार्केट टू होय एंड बिराटे ভাল লাগিল मार्केट खनत गय याते वैरायटीस आपुनी जी बिचारे तेनुकाय पाबो आरो अन मय सेंडेल जुरु ललो यात सेंडेलर बहुत धुनिया धुनिया कलेक्शन आसे एंड बहुत सस्ताते दिए यात सेंडेल देन आपुना लगे कितियाबा पुणे आहिले लक्ष्मी रोड विजिट करिबोय दे लक्ष्मी रोडर ए मार्केट खनत जाबोय बिराटे धुनिया চাই থাকক বাৰু মই অকণমানকৈ ইয়াৰ পিছত এযোৰ কুৰ্তি ল'লোঁ মই কেনেকুৱা লাগিছে বাৰু জনাবচোন ইয়াত ধুনীয়া ধুনীয়া কুৰ্তি কালেকশ্যন আছে গোটেইসোপা মোৰ ভাল লাগিছে কোনটো লওঁ কোনটো নলওঁ হৈ গৈছোঁ তাৰপিছত দুটা চুজ কৰি কেনে ল'লোঁ ইয়াৰ পিছত নেক্সট আমি এছপৰ জি বুলি হোটেল এখনলৈ আহিলোঁ ইয়াত চিলড্ৰেন পাৰ্কো আছে বাচ্চাবোৰৰ কাৰণে এণ্ড ফ্ৰেণ্ডছ আপোনালোকে যদি পুনে আহে দেন এবাৰ হ'লেও এছপৰ জিত ভিজিট কৰিবই দেই ইয়াৰ খানাবোৰ বহুতেই টেষ্টি হয় এণ্ড বহুত ধুনীয়াকৈ সিহঁতে ডেভেলপ কৰি দিয়ে এণ্ড হোটেলখনো ভিতৰত বহুত ধুনীয়া হয় এবাৰ হ'লেও আপোনালোকে আহিলে ট্ৰাই কৰিব দেই ইয়াত তাৰপিছত আমি এনেকৈয়ে ডিনাৰখিনি কৰি ঘৰলৈ উভতি গ'লোঁ এণ্ড মোৰ ব্লগটো ইয়াতে সামৰি দিওঁ কেনেকুৱা লাগিল বাৰু মোৰ ব্লগটো চাই ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো এণ্ড আপোনালোকে প্লিজ মোক ছাপৰ্ট কৰিব তেনেহ'লে ছাপৰ্ট কৰিলেহে মই ভিডিঅ' মানে ভাল লাগে চ' ছাপৰ্ট কৰিব দেই তেনেহ'লে আজিলৈ টাটা বাই বাই।